হয় নিশ্চয়কৈ চাওক, ডিব্ৰুগড় লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থীৰ ওপৰত অৰ্থাৎ বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তথা সৰ্বানন্দ সোণোৱাল আজি ডিব্ৰুগড়ত আহি উপস্থিত হ'বহি আৰু প্ৰাৰ্থিত্ব লাভৰ পাছতে পোনপ্ৰথমভাৱে আহি ডিব্ৰুগড়ত আহি উপস্থিত হ'বহি। এক বজাৰ লগে লগেই ডিব্ৰুগড় বিমানবন্দৰত আহি উপস্থিত হ'বহি। তাৰপিছতেই বিশাল জনসমাৱেশ সমৰ কৰিব আজি ডিব্ৰুগড় খনিকৰ খেলপথাৰ স্থিত। আৰু তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পন্ন কৰিছোঁ মই, ডিব্ৰুগড় খনিকৰ খেলপথাৰত উপস্থিত হৈছোঁ আৰু তাৰ বাবে সকলো ইতিমধ্যে প্ৰস্তুতি সম্পন্ন কৰি তোলা হৈছে। বিশাল বাইক ৰেলীলৈ অৰ্থাৎ সহস্ৰাধিক সমৰ্থিত প্ৰাৰ্থীয়ে অৰ্থাৎ তেওঁলোকে আজি ডিব্ৰুগড় বিমানবন্দৰৰ ইতিমধ্যে ডিব্ৰুগড় যি মাংসটা খেলপথাৰ স্থিত আছে ডিব্ৰুগড় লগে লগে আচলতে সকলো ইতিমধ্যে তেওঁলোকে কৰিব আৰু বিশেষকৈ লোকসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰ এখনত উপস্থিত হৈছে, কেনেদৰে আচলতে আপোনালোকে প্ৰস্তুতি? মই ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক মুখপাত্ৰ নহয়, মই এই সমষ্টিৰ ভোটাৰ হিচাপেও গৌৰৱ অনুভৱ কৰিছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া কেবিনেটৰ এগৰাকী অন্যতম সদস্য সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। আৰু যিদিনে প্ৰাৰ্থিত্ব ঘোষণা হৈছে আপোনালোকে নিজেও দেখা পাইছে সমগ্ৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজৰ মাজত প্ৰবল এক উৎসাহৰ ঢল গৈছে। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আদৰি লৈছে। তেখেত এগৰাকী অত্যন্ত বাক্যটো অত্যন্ত তেওঁ নিষ্ঠাৱান এগৰাকী ৰাজনৈতিক কৰ্মী, গতিকে তেখেতৰ প্ৰাৰ্থিত্বই ডিব্ৰুগড় লোকসভা সমষ্টিৰ সকলো ৰাইজৰ সকলো ভোটাৰ ৰাইজৰ মাজত এক উৎসাহৰ সৃষ্টি কৰিছে। আজি ডিব্ৰুগড়ৰ মাংসটা খেলপথাৰে খাল জনসমূহত জল কৰিছে, ইয়াত প্ৰস্তুতি কেনেধৰণৰ? প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে, আপোনালোকে দেখা পাইছে ভাৰতীয় জনতা পাৰ্টীৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা সমিতিৰ নেতৃত্বত সকলো নেতা কৰ্মীয়ে আমাৰ মৰমৰ নেতাগৰাকীক আদৰণি জনাবৰ বাবে সাজু হৈ উঠিছে। আজি হাজাৰ হাজাৰ ৰাইজে তেখেতক মোহনবাৰী বিমানবন্দৰৰ পৰা আদৰি আনিব। তেখেতৰ বক্তব্য ইয়াত প্ৰায় 30,000+ ভোটাৰ ৰাইজে তেখেতৰ ইয়াত বক্তব্য শুনিবলৈ ইয়াত উপস্থিত হ'ব। হয় নিশ্চয়কৈ, আচলতে ৰাজ্যিক মুখপাত্ৰ লক্ষ্মণ ডাঙৰীয়া আছিলে, বিশেষকৈ এক বজাৰ লগে লগে ডিব্ৰুগড় বিমানবন্দৰত আহি উপস্থিত হ'বহি সৰ্বানন্দ সোণোৱাল। আৰু তাৰ পাছতেই সহস্ৰাধিক সমৰ্থিত সহস্ৰাধিক জনতাই তেওঁক আদৰণি জনাই আনিব। আৰু আদৰণি জনাই অনাৰ পাছতে 3 বজাৰ লগে লগে ডিব্ৰুগড় যি এই মানকটা খেলপথাৰ আছে, মানকটা কাৰ্যসূচীৰ বাবে যি আচলতে প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰিছে আৰু এনেদৰে বিশাল জনসমাৱেশ আচলতে উপস্থিত হ'ব বহুতো ৰাইজ আহি উপস্থিত হ'ব। ডিব্ৰুগড় লোকসভা সমষ্টিৰ সমন্বিত প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু এনেদৰেই দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ কৰা বুলি আচলতে যি ৰাজ্যিক মুখপাত্ৰ লক্ষ্য কৰে জানিবলৈ দিছে।